বিষ্ণু ৰাভাৰ মনৰ কথাৰে মই বনোৱা মই ৰনোৱা। আজিৰ অসমত শাওনৰ এই পথাৰখনত অসমৰ জনসংখ্যাৰ 70% মানুহ যিহেতুকে পথাৰত আছে, কৃষিৰ লগত জড়িত হৈ আছে, এই সময়ছোৱাত মোৰ বাবে এটা দিন এটা পুৱা পথাৰত থকাটো খুবেই প্ৰয়োজনীয় বিষয়। আৰু যিহেতুকে মই কৃষকৰ সন্তান, মই প্ৰতিবছৰে নিজেই খেতি কৰোঁ, গতিকে ঘৰলৈতো যাব পৰা নাই, গতিকে আমি এটা প্লেন কৰিলোঁ যে এইখন পথাৰতে আমি এটা ৰাতিপুৱা কৃষিৰ লগত জড়িত হ'ম। সেইমতে হাল বালোঁ, মাটি ৰুলোঁ, এতিয়া অকণমান জিৰণি লৈছোঁ, আকৌ যাম লাগিমগৈ। হাল বোৱাটো এতিয়ালৈকে 3 বিঘামান হৈ গ'ল হাল বোৱা। আমি আহিছোঁ 6:15 আমি পথাৰ পালোঁ। মোৰ PSৰ ষ্টাফ মোৰ যি বেলেগ অহা নাই, সেইটো আৰু মানে কাৰো লগ লৈ অহা নাই। নৱপ্ৰজন্মক কিবা ক'ব নেকি আপুনি? নৱপ্ৰজন্ম মানে কি ক'ম, মোৰ কাহিনী এটা যে মোৰ ড্ৰাইভাৰজন তেওঁৰ পথাৰলৈ আহিছিলোঁ, কিন্তু তাক মই সুধিলোঁ, 28 বছৰীয়া ল'ৰা, তাক সুধিলোঁ, বোলো বোলা তোমালোকৰ পথাৰত যাওঁ, ডাইৰেক্ট পথাৰলৈ যাম, মই জানো সিহঁতি নাজানে। সিহঁতি আনি সি কিন্তু পথাৰখন উলিয়াব নোৱাৰিলে, 10টামানক সুধি আনি পথাৰখন উলিয়াই দিলে পিছত। তো এই বৰ্তমান সময়ৰ অৱস্থা যে আমাৰ ল'ৰাবোৰ পথাৰলৈ নাযায়, সেইটো ইয়াতে নহয় সকলোতে হৈছে, এইটো বৰ অশুভ লক্ষণ। পথাৰখন আমাৰ, বজাৰখন আমাৰ, যেতিয়া হ'ব তেতিয়াহে আমি বুকু ডাঠি গ'ব পাৰিম আমি অসমীয়া, নহ'লে এনেই ফিতাহি মাৰি লাভ নাই। বন্দুক লৈ সদায় শত্ৰু সন্ধানত দেখি পোৱা যায়, এইবাৰ আপোনালোকে সোণালী শস্য সন্ধানত পথাৰত নামিছে, কি কৰোঁ? নাই, এইটো ইট ইজ ওৱান কাইণ্ড অফ পাৰ্ট অফ ডিউটি, কাৰণ য'ত জনসাধাৰণ আছে আমি ততে থাকিব লাগিব। জনসাধাৰণ য'ত 70% মানুহ পথাৰত, আমি আৰু ৰাতিপুৱা শুই থকাৰ লাভ নাই নহয়, এতিয়াতো বহুত শুই আছে চাগে, কিন্তু মই 6টা বজাত পথাৰ আহি পালোঁ, আহি 1 ঘণ্টা গাড়ী চলাই আহি, গতিকে আমি 5টা বজাত আহিছোঁ পথাৰলৈ আহিম বুলি, যেনেকৈ ঘৰলৈ যাওঁ, গতিকে ঘৰখন আমি, মই য'তে চাকৰি কৰোঁ সেইখনে মোৰ ঘৰ, সেইখনে মোৰ গাঁও, গতিকে ইয়াততো আৰু বেলেগ এটা কথা নাই। মই DSP বুলি হাফ পেণ্টৰ পুঠি পথাৰত নামিছোঁ বুলি মোৰ কি ইজ্জত হানি হ'ব নে মোৰ স্বাভিমান শেষ হ'ব? বৰং স্বাভিমান বাঢ়িব। সদায় কৈ থাকোঁ পুলিচ পাব্লিক ৰিলেশ্যন ভাল হ'ব লাগে, পুলিচ পাব্লিক ৰিলেশ্যন নিজে ভাল হ'ব যদিহে আমি এনেধৰণে জনসাধাৰণৰ প্ৰতিটো অনুষ্ঠান প্ৰতিষ্ঠান দুখ সুখ সকলোতে যদি আমি নিবিড়ভাৱে সোমাই যাওঁ, তেতিয়া সেই জনসাধাৰণে বুজি পাব নহয় পুলিচ আমাৰ বাবেই বুলি, নহ'লে এনেইতো আমি ভাষণবাজি কৰি লাভ নাই। গতিকে যি সময়ত জনসাধাৰণৰ যেনেকুৱা সংঘাত আহক বা বিভিন্ন সমস্যা আহক বা উৎসৱ আহক, সংঘাত উৎসৱ সকলো সময়তে আমি যেতিয়া নিবিড়ভাৱে জনসাধাৰণৰ গুৰিত থাকিম, জনসাধাৰণে আমাকনো কিয় বেলেগ এটা বুলি ভাবিব? গতিকে কামৰ জৰিয়তে আমি পুলিচ পাব্লিক ৰিলেশ্যন ভাল হ'ব, এনেই মানে পেপাৰত কিবা এসোপা বক্তৃতা দি বা পেপাৰত এসোপা লিখি লাভ নাই। আমাৰ যিসকল গ্ৰাউণ্ড লেভেলৰ পুলিচ অফিচাৰ, তেওঁলোকে জনসাধাৰণৰ গুৰিত গুৰিত সোমাবলৈ হ'লে এনেকুৱা কিছুমান প্ৰচেষ্টা ল'বই লাগিব।